পৃথিৱীৰ বহু মানুহে কয় যে টকাই সকলো নহয় টকাৰ দ্বাৰা পৃথিৱীত সকলোবোৰ বস্তু কিনিব নোৱাৰি বা পাব নোৱাৰি ঠিক কিন্তু এইটো বস্তু স্বীকাৰ কৰিব লাগিব যে টকা নহ'লেতো পৃথিৱীত একোৱেই কিনিব নোৱাৰি মানুহে নিজৰ নিড অভাৱ ড্ৰিমবোৰ ফুলফিল কৰিবৰ কাৰণে আমি বিভিন্নজনৰ পৰা টকা ধাৰে লওঁ কেতিয়াবা ইণ্টাৰেষ্টত পইচা উঠাবলগীয়া হয় আৰু বিশেষকৈ যেতিয়া আমাৰ মোটা অংকত পইচা ল'বলগীয়া হয় তেতিয়াহ'লে আমি কি হয় আমি বেংকৰ ওচৰলৈ যাবলগীয়া হয় এতিয়া কথাটো হৈছে কি বহুত মানুহে কয় যে চিভিলিছ কৰে যেতিয়া ডাউন হৈ যায় বা ডাউন কিয় হয় আৰু যেতিয়া ডাউন হয় তাক কেনেকৈ উঠাব পাৰি বহুকেইজনে মোৰ আগতো ভিডিঅ' চাই ফোন কৰিছে মেছেজ কৰিছে চ' গতিকে ভিডিঅ'তে শেষ পৰ্যন্ত আপোনালোকে চাই থাকিব আপোনালোকৰ ডাউটবোৰ ক্লিয়াৰ হ'ব নমস্কাৰ মই চ' গভ ফৰ মটিভেশ্যন স্পীক এণ্ড বিজনেছ কৰ্চ ফাইনেন্সিয়েল এডুকেশ্যনৰ ওপৰত বনোৱা মোৰ এইটো তিনি নম্বৰ ভিডিঅ' প্ৰথম কথাটো হৈছে চিভিল স্ক'ৰ বা আমাৰ ক্ৰেডিট স্ক'ৰ ডাউন কিয় হয় যদি আপুনি কোনোবা বেংকত লোন ৰৈ ৰাখিছে তেতিয়াহ'লে সেই লোন যদি সময়মতে পৰিশোধ নকৰে ৰিপে' নকৰে ইনষ্টলমেণ্ট সময়মতে নিদিয়ে বা আপুনি লোনটো ছেটেলমেণ্ট কৰি দিলে যদি আপুনি ক্ৰেডিট কাৰ্ড ইউজ কৰি আছে ক্ৰেডিট কাৰ্ডৰ বিল যদি আপুনি সময়মতে পে'মেণ্ট কৰা নাই তেতিয়াও আপোনাৰ চেভিল স্ক'ৰ ডাউন হৈ যায় ডেগ ডেগ কথা তাৰমানে আপুনি লোনটো যদি নেমাৰে চিভিল স্ক'ৰ ডাউন হ'ব বা কিবা কাৰণে আপুনি লোনো মাৰি দিলে আপুনি পাঁচ বছৰৰ কাৰণে লোন আছিলে পাঁচ বছৰ লোন আপুনি সম্পূৰ্ণ মাৰি দিলে কিন্তু আপুনি লোন মাৰোঁতে আপোনাৰ ইনষ্টলমেণ্টবিলাক যদি আপুনি সময়মতে দিয়া নাছিল এটা ডিউ ডেট থাকে ডিউ ডেটত নিদি যদি আপুনি কেইদিনমানৰ পাছত দিছিল বা এক মাহৰ এইটো মাহৰ ইনষ্টলমেণ্ট আপুনি নেক্সট মাহত দিছিল বা এমাহৰ ইনষ্টলমেণ্ট আপুনি তিনি মাহত একেলগে দিছিল তেতিয়াও আপোনাৰ চেভিল স্ক'ৰ ধাৰাৰ ধাৰ পৰি যায় এতিয়া কথাটো হৈছে চিভিল স্ক'ৰ ডাউন হৈ গ'লে চিভিল স্ক'ৰ উঠাব পাৰিনে নিশ্চয় পাৰি চিভিল স্ক'ৰ যদি আপুনি উঠাব বিচাৰিছে তেতিয়াহ'লে কি কৰিব লাগিব এটা উপায় আছে সেইটো হৈছে কি আপুনি কোনোবা এটা বেংকত গৈ চিকিঅ'ৰ লোন ল'ব লাগিব চিকিঅ'ৰ লোন হৈছে ইন দ্য চেঞ্চ আপুনি কোনোবা বেংকত আপুনি পাঁচ হাজাৰ টকা বা মিনিমাম দুহেজাৰ টকা আপুনি জমা কৰিলে ফিক্স কৰিলে ডিপ'জিট কৰিলে তাৰ এগেনষ্টত আপুনি কি কৰিব তাৰ এগেইনষ্টত আপুনি এখন ক্ৰেডিট কাৰ্ড পাব ঠিক আছে আপুনি সেই দুহেজাৰ টকাৰ যি লিমিটেশ্যন পাব বা পাঁচ হাজাৰ টকাৰ লিমিটেশ্যন পাব তাক আপুনি ইউজ কৰক এমাহৰ ভিতৰত আপুনি ইউজ কৰি ইউজ কৰাৰ লগে লগে আপোনাৰ বিল জেনেৰেটৰ লগালে আপুনি আকৌ পে'মেণ্ট কৰি দিয়ক সময়মতে পে'মেণ্ট কৰক যিটো ডিউ ডেট দিব ডিউ ডেটৰ আগে আগে পে'মেণ্ট কৰি দিয়ক ইউজ কৰক আকৌ পে'মেণ্ট কৰক ইউজ কৰক পে'মেণ্ট কৰক ইউজ কৰি আছে পে'মেণ্ট কৰি আছে তেতিয়া চাব আপোনাৰ লাহে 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 চিভিল স্ক'ৰ কি হয় ভাল হৈ গৈ থাকিব এটা চিভিল ফ্ৰেন্স ইউনিয়ন যিটো কম্পেনী হয় কম্পেনীটোৱে ইয়াক এটা গ্ৰেট ৰাখিছে যে মানুহৰ চিভিল স্ক'ৰ থ্ৰী হাণ্ড্ৰেডৰ পৰা নাইন হাণ্ড্ৰেডৰ ভিতৰত থাকে যিসকলে চেভিল স্ক'ৰ ছিক্স ফিফটিৰ তলত তো তেওঁলোকে কেতিয়াও লোন নাপায় আৰু যিবিলাকৰ ছিক্স ফিফটিৰ পৰা ছেভেন ফৰ্টি হয় তেতিয়াহ'লে বেংকৰ পৰা লোন পাব কিন্তু বহুত কষ্ট হয় বহুত সময় লাগিব আৰু ইণ্টাৰেষ্টটো বহুত বেছি দিব লাগিব আৰু যিবিলাকৰ ক্ৰেডিট স্ক'ৰ বা চেভিল স্ক'ৰ ছেভেন ফ'ৰ্টিৰ পৰা এইট হাণ্ড্ৰেডৰ ওচৰে পাঁজৰে হয় তেতিয়াহ'লে বেংকে তেওঁলোকক খুব জাচি লোন দিব আৰু যিবিলাকৰ এইট হাণ্ড্ৰেড বা এইট হাণ্ড্ৰেড প্লাছ হয় বেংকেতো খেদি খেদি লোন দিব লগতে আৰু কেইটামান বেনিফিটো আছে খুব কম সময়তে আপোনাৰ লোনটো চেংচন হৈ যাব দুই হৈছে আপোনাৰ ৰেট অফ ইণ্টাৰেষ্ট একদম কম হ'ব আৰু তিনি নম্বৰটো হৈছে আপুনি লং ডিউৰেশ্যনৰ কাৰণে পাব ত' চিভিল স্ক'ৰ যদি আপোনাৰ ভাল হয় এইট হাণ্ড্ৰেড মুঠৰ ওপৰত আপোনাৰ চাৰে সাতশৰ পৰা যদি এইট হাণ্ড্ৰেড বা এইট হাণ্ড্ৰেড প্লাছ হয় তেতিয়াহ'লে আপোনাৰ লোন এটা পাবলৈ বহুত বহুত বেছি সুবিধা হয় লগতে আৰু এটা কুৱেশ্যন কৰে যে যিবিলাকে লোনে লোৱা নাই তেতিয়াহ'লে তেওঁলোকৰ চিভিল স্ক'ৰ কি দেখাব তেওঁলোকৰ চিভিল স্ক'ৰ দেখায় মাইনাছ ওৱান কিন্তু চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই আপোনালোকেও লোন পাব যিবিলাকে কেতিয়াও লোন লোৱা নাই এতিয়া লোনটো পাবলৈ হ'লে আপোনাৰ ইনকাম লেভেলটো চাব আপুনি চাকৰি যদি কৰি আছে কিমান টকা ইনকাম কৰে কিমান ৰমা পায় ঠিক আছে যদি বিজনেছমেন হয় তেতিয়া আই টি আৰ ফাইল কৰি ফাইল কৰিব লাগিব তাৰ ওপৰত বেচ কৰি আপুনি লোন পাব কিমান দিব দুই লাখ তিনি লাখ পাঁচ লাখ দহ লাখ বেছ কৰি তাৰ তাৰ ওপৰত আপোনাকো লোন গতিকে চিন্তিত কৰাৰ কোনো প্ৰয়োজন নাই ভিডিঅ'টোৰ লাইক কমেণ্ট শ্বেয়াৰ কৰি আগত